সৰ্বপ্ৰথম খৰাংপীড়িত কৃষকৰ চেক বিতৰণ কৰিলে মন্ত্ৰী যোগেন মোহনে। অভাৱত পলমক হলে সৰ্বপ্ৰথমবাসীৰ বাবে ভাল খবৰটো আহিল। শনিবাৰে বিধায়ক বিশ্বজিৎ ফুকনৰ সহযোগত ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মোহনে সৰুপথাৰ দক্ষিণ খণ্ড উন্নয়ন বিষয়ক কাৰ্যালয়ৰ আলোচনা কক্ষত খৰাংপীড়িত কৃষকক সাহায্যৰ চেক হাতত তুলি দিলে। সৰুপথাৰ সমষ্টিক খৰাংপীড়িত অঞ্চল হিচাপে ঘোষণা কৰি 2021 চনৰ 17 জুলাইত অসমৰ দুই মন্ত্ৰী অশোক সিংঘল আৰু যোগেন মোহনে স্থানীয় বিধায়ক বিশ্বজিৎ ফুকনক লগত লৈ সৰুপথাৰ সমষ্টিৰ খৰাং অঞ্চলসমূহ পৰ্যবেক্ষণ কৰি গৈছিল। কিন্তু 1 বছৰ অতিক্ৰম কৰাৰ পিছতো কৃষকসকলে কোনো ধৰণৰ সাহায্য পাবলৈ সক্ষম হোৱা নাছিল। মন্ত্ৰী যোগেন মোহনে জনোৱা মতে বানপানীকে ধৰি বিভিন্ন দুৰ্যোগৰ বাবে কৃষকৰ সাহায্যৰ ধন দিয়া পলম হ'ল যদিও শেহতীয়াকৈ সৰুপথাৰ সমষ্টিৰ সৰ্বমুঠ 9,92,00,000 টকা অনুমোদন কৰি আনিছে আৰু শনিবাৰে সৰুপথাৰ দক্ষিণ খণ্ড উন্নয়ন বিষয়ক কাৰ্যালয়ৰ আলোচনা কক্ষক আনুষ্ঠানিকভাৱে প্ৰথম অৱস্থাত 40 জন কৃষকক সেইধৰণৰ 1 কোটি টকা 40 গৰাকী কৃষকক চেক হিচাপে বিতৰণ কৰে। বিধায়ক বিশ্বজিৎ ফুকনে দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মোহনক সৰুপথাৰ সমষ্টিৰ কৃষকৰ বাবে দেখুওৱা মৰমৰ বাবে বিশেষভাৱে ধন্যবাদ জনায়। সৰুপথাৰত যোৱাটো বৰ্ষত যিটো ড্ৰথ হৈছিলে, খৰাংপীড়িত ৰাইজে খেতি বাতি কৰিব নোৱাৰিলে, সেই সময়ত মই আৰু অশোক সিংঘল মন্ত্ৰী দুয়োজন আহিছিলোঁ সৰুপথাৰ বিধায়কৰ লগত লৈ, যাতে ৰাইজৰ আমাৰ SDRFৰ পৰা যেনেধৰণে সহায় কৰিব পাৰি সেই বিষয়টো আমি যোৱা বছৰটোতে প্ৰস্তাৱ লৈছিলোঁ। এইবাৰ বানপানীৰ বা বিভিন্ন দুৰ্যোগৰ কাৰণে আমি তেওঁলোকৰ যিটো প্ৰাপ্য আমি দিব পৰা নাছিলোঁ, কিন্তু আজি আমি আনুষ্ঠানিকভাৱে প্ৰায় 9,92,00,000 টকা আমি অনুমোদন দিছোঁ বিভাগে, আৰু আমি ফাৰ্ষ্ট পেজত আমি আজি 1 কোটি টকা আমি ইয়াতে চিৰিমনিয়েলি আমি ডিষ্ট্ৰিবিউচন কৰিছোঁ। আৰু আমি ভাবিছোঁ যে তাতে 25,770টা ফেমিলি আছে ইয়াতে দৰ্থত, আৰু তেওঁলোকৰ 3টা শ্লেবত আমি তাতে পইচা দিওঁ। আমি 6,800 দিওঁ, 13,000 দিওঁ আৰু 18,000, এইবিলাক এইটো আমাৰ গভৰ্ণমেণ্টৰ নৰ্মছৰ মতে আমি আজি প্ৰতিজন ব্যক্তি আমি 40 জন পাৰ্টিক আনুষ্ঠানিকভাৱে বিতৰণ কৰিছোঁ। আমি পৰৱৰ্তী যিটো পাব তেওঁলোকে, আমি ভাবিছোঁ DBT চিষ্টেমত আমি দিলে 25,000 মানুহক এনেকৈ মিটিং পাতি চেক দিয়াটো সম্ভৱ নহয়, আৰু এতিয়া যিহেতু আমাৰ গভৰ্ণমেণ্ট এতিয়া এটা অনলাইন বা ই ফাইলৰ যোগেদিয়ে গভৰ্ণমেণ্ট চলি আছে, সকলো কাম যাতে খৰতকীয়া হয়, তৎকালীন বেনিফিট পায় তাৰ চৰকাৰে ব্যৱস্থা কৰি আছে। সেইকাৰণে এই বেংক একাউণ্ট, আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড এই লিংক কৰি এটা KYC জৰিয়তে আমাৰ জিলা উপায়ুক্ত চাৰ্কুল অফিচাৰক আমি কৈছোঁ যে তেওঁলোকে এটা আমি একেদিনাই যাতে গোটেই পইচাটো ডিছপাৰ্চ কৰিব পাৰোঁ তাৰ এটা ছিষ্টেম বনাবলৈ, সেইবিলাক কৰাৰ কাৰণে অকণমান সময় হৈছে। গতিকে পূজাৰ পাছতে আমাৰ বাকী 25,000 যি 770জনৰ পৰা আজি 40 জনৰ বাকীখিনি আমি লগে লগে আমি দিম। ইতিমধ্যে টকা পইচা আমাৰ হাতত যথেষ্ট দৰকাৰ, আমাৰ পইচা আমাৰ হাতত আছে, আৰু আমি এই দুৰ্যোগৰ সময়ত ৰাইজক খালি আমি সাৱধান হ'বলৈ কৈছোঁ যাতে দুৰ্যোগ নহওক আমি সেইটো বিচাৰোঁ। কিন্তু দুৰ্যোগৰ সময়ত আমি চৰকাৰৰ এটা সামান্য এটা যিটো আমি দিব লাগে পাৰিতোষিক, বিপদৰ সময়ত মানুহক মাত লগোৱা, এইটো কাম আমি চৰকাৰে কৰি আছোঁ। ক'তো কোনো পেণ্ডিং থকা নাই। আমি যি য'ত ক'ৰবাত আমাৰ যোৱা বানপানীটো আমি প্ৰায় 238 কোটি টকা আমি একেদিনাই এৰি দিছোঁ। আমি 170 কোটি টকা একেদিনাই এৰি দিছোঁ GR RG পৰা আদি কৰি পিটেঞ্চিয়েলেই হওক। এনেকুৱা ধৰণৰ চৰকাৰে এটা স্বচ্ছভাৱে অসমত নজিৰ নোহোৱাকৈ এইবাৰ আমি দুৰ্যোগৰ সময়ত বানপানীৰ সময়ত আমি ৰাইজক সহায় কৰিলোঁ। ঠিক তেনেধৰণে এই যে যি ক'ৰবাত যি ভূমিস্খলন হৈছে, ক'ৰবাত যদি লেণ্ডশ্লাইডে পৰা হওক বা ক'ৰবাত যদি লাইটেনিং হৈছে বা এনেধৰণে যিসকলে মৃত্যুমুখত পৰিছে, আমি তেওঁলোককো প্ৰায় আমি 4,00,000 টকাকৈ আমি তৎকালীনভাৱে DCK দিবৰ কাৰণে আমাৰ হাতৰ পৰা আমি পইচা ইতিমধ্যে ডিষ্ট্ৰিক্ট পাৱাৰটো ডেলিগেট কৰা আছে। গতিকেলৈ এইখিনি ৰাইজক আমি সজাগ হ'বলৈ কৈছোঁ, আৰু পৰৱৰ্তী সময়ত আমি এইবিলাক ইৰিগেশ্যন ছিষ্টেমৰ যোগেদি হওক, চৰকাৰী বিভিন্ন ব্যৱস্থাৰ যোগেদি দ্ৰোত য'ত আছে এইবিলাক বিভিন্ন খেতি পাতি কৰি যাতে চৰকাৰী মাটিখিনি অভাৱত পৰি নাথাকে তাক ইনকম জেনেৰেটিং স্কিমলৈ পৰিৱৰ্তন কৰি ৰাইজক সকাহ দিবৰ কাৰণে আমাৰ চৰকাৰে যৎপৰোনাস্তি চেষ্টা চলাই আছে। আমাৰ ইয়াতে সৰুপথাৰ আমাৰ জনপ্ৰিয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়া আছে, তেখেতে গোটেই বিষয়টো ইয়াতে ৰাইজৰ লগত গোটেই কথাখিনি কৰি আছে। আমি ভাবোঁ যে পৰৱৰ্তী সময়ত আমাৰ চাৰ্কুল অফিচৰ পৰা আমাৰ যি তাতে টাস্ক ফ'ৰ্চ আছে এই ডিজাষ্টাৰ সময়ত তেওঁলোকেই ভেৰিফিকেশ্যন কৰে, লটমণ্ডল, গাঁও প্ৰধান লগ লাগি চাৰ্কুল অফিচাৰে আৰু ফিল্ড অফিচাৰ আমি দিছোঁ, ডিষ্ট্ৰিক্টত ডিষ্ট্ৰিক্ট DPO আছে, ডিষ্ট্ৰিক্ট প্ৰজেক্ট অফিচাৰ, তেওঁলোকে এই গোটেই ডিজাষ্টাৰটো চাই চোৱা চিতা কৰে। আমি এতিয়া নতুনকৈ আমাৰ বহুত আপগ্ৰেড হৈছে, বহুত টেকন'লজি ডেভেলপ হৈছে আমি জানে, এইখিনি আমি ৰাইজক সেইখিনি গ্ৰহণ কৰিবৰ কাৰণে আমি যাতে চৰকাৰে প্ৰশাসনৰ লগত সহযোগ কৰে তাৰ প্ৰতি আমি ৰাইজক আহ্বান জনাইছোঁ। আৰু আমি মিছন বসুন্ধৰা আমি ফেজ 2 ইতিমধ্যে আৰম্ভ কৰিম, পূজাৰ পাছতে মুখ্যমন্ত্ৰী মহোদয়ে এইটো লঞ্চ কৰিব।
আমি এইবাৰ যিসকল খিলঞ্জীয়া মানুহ হওক তেওঁলোকে ভি জি আৰ পি জি আৰত আছে মাটি, তেওঁলোকক আমি মাটি বা ছেটেলমেণ্ট দিবৰ কাৰণে এইবাৰ চৰকাৰে চিন্তা কৰিছে। আৰু যি এ পি লেন পি পি কৰাকে আদি কৰি বিভিন্ন ধৰণৰ ক্লাছিফিকেশ্যন হওক বা অন্যান্য এইখিনি আৰু এইখিনি কৰি ছাৰ্ভে হওক, ক'ত ৰিছাৰ্ভে কৰিব লাগে, এই গোটেইখিনি চৰকাৰে মাটিৰ সংক্ৰান্তত যিমান সমস্যা আছে এইখিনি ৰাইজক মানে নাইকিয়া কৰিবৰ কাৰণে মাটিৰ সমস্যাখিনি আমি মিছন বসুন্ধৰা কৰিছোঁ। আৰু মিছন বসুন্ধৰাত আমি তৎকালীন ব্যৱস্থা কৰিম, আৰু ক'ৰবাত প্ৰিমিয়াম ক'ৰবাত ফ্ৰী দিব লাগে, ক'ৰবাত কিবা কৰিব লাগে, এই গোটেই কথাখিনি আমাৰ চৰকাৰে মিছন মোডত কামটো আমি কৰি আছোঁ। মই ভাবোঁ ৰাইজক এই বিভাগটোত সহযোগ কৰক, ৰাইজে সকলো য'ত গাঁও সভা হ'ব ৰাজহ আদালত হ'লে ৰাইজ যাব লাগে। আৰু আমি খাজনাটো ই খাজনা আমি কৰাৰ এটা পৰ্টেল আপলোড কৰি আছোঁ, যাতে মোবাইলত যেনেকৈ টিভি ৰিচাৰ্জ কৰোঁ মোবাইলত আমি ৰিচাৰ্জ কৰি লওঁ, ঠিক তেনেধৰণে খাজনাটোও যাতে মোবাইলৰ পৰাই দিব পাৰে। মানে বহু ৰাইজক মই দেখিছোঁ খাজনাটো নিদিয়াৰ কাৰণে মাটি চিলিঙত গুচি যায়, নেজানেই তেওঁৰ হাতত কিমান, এইবিলাক কথা আপডেট চলি আছে। বিভাগটো বহুত আগতকৈ ৰিফৰ্মেশ্যন আহিছে, ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট। আমি ভাবোঁ এই বিভাগটো যদি ৰাইজক যিমান সহায় কৰিব পাৰি আমি কৰি আছোঁ, আৰু আপোনালোকৰ পৰৱৰ্তী সময়ত যদি সাংবাদিক বন্ধুসকলে এই কথাবিলাক ৰাইজক প্ৰচাৰ কৰি দিয়ে, আমি ডিজাষ্টাৰ হ'লে আমি গৰু ম'হৰ পৰা আদি কৰি সকলো মৃত্যু হ'লে আমি পইচা দিয়াৰ ছিষ্টেম আছে, এইবিলাক ৰাইজক মিডিয়াৰ যোগেদি অলপ জনালে ৰাইজে সেই সময়ৰ অকণমান দুই সকাহ পায়। ৰাইজক সকাহ দিয়াটোৱে আমাৰ উদ্দেশ্য মেইন। আৰু আমি ৰিহেবিলেশ্যন এটা পলিচিও ঠিক কৰিছোঁ, ক'ৰবাত আমি মাটি দিয়া বা তেওঁলোকৰ ঘৰ বনাবলৈ পইচা দিয়া বা 5 বিঘালৈকে মাটি কিনিবলৈ পইচা দিয়া পৰাখনীয়া যিসকলৰ মাটি বা বান বিধ্বস্ত ৰাইজৰ, এনেকুৱা ধৰণৰ বহুত পলিচি আমি ঠিক কৰি আছোঁ। আৰু বহুত ডিপাৰ্টমেণ্টৰ ইনফৰ্মেশ্যন আহিছে, আপোনালোকে জানে আমি এই মিছন বসুন্ধৰাৰ যোগেদি আমি যোৱা পৰৱৰ্তী সময়ত প্ৰায় 8,13,000 মানুহ বেনিফিট হৈছে, তেওঁলোকৰ 1 চনৰ ম্যাদি এতিয়া উত্তৰাধিকাৰী সূত্ৰে নামজাৰি এইবিলাক থাকি গৈছিলে বহুত দিন ধৰি, নাতি পুতিৰ নামতে নাতিনাকৰ নামলৈকে মাটি অহা নাই, ককা দেউতাৰ নামৰ ওপৰতে আজি মাটি এনেকুৱা ধৰণে আছিলে। গতিকে এইবিলাক বহুত ইনফৰ্মেশ্যন আমি বিভিন্ন সময়ত কৰি আছোঁ, ৰাইজক জনাই আছোঁ, আৰু এইখিনি আমি সাংবাদিক বন্ধুসকলক অকণমান প্ৰচাৰ কৰিবলৈ মই আশা ৰাখিছোঁ। মই আজি খৰাং পীড়িতসকলৰ বাবে ক্ষতিপূৰণ দিয়া এই অনুষ্ঠানত উপস্থিত থকা মন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ। তেখেতৰ সৰুপথাৰবাসীৰ বাবে অন্তৰত বিশেষ মৰম আছে। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি জনপ্ৰিয় চৰকাৰ নেতৃত্বত ৰাইজৰ সকাহৰ বাবে আঁচনিসমূহ গ্ৰহণ কৰিছে, তাৰে অংশস্বৰূপে আমি ক্ষতিপূৰণ দিবলৈ সক্ষম হৈছোঁ। আৰু আশা কৰিছোঁ যে আমি যি 25,760 মানুহক ক্ষতিপূৰণ দিম, তেওঁলোকক ক্ষতিপূৰণ দিয়াৰ পাছত এই পইচাটো সদ্ব্যৱহাৰ হ'ব আৰু ভৱিষ্যতেও প্ৰয়োজন সাপেক্ষে সদায় তেওঁলোকৰ কাষত চৰকাৰ থিয় হ'ব বুলি আমি প্ৰতিশ্ৰুতি দিছোঁ। আৰু বিশেষ ক'ব লগা নাই, মই বিশেষকৈ মন্ত্ৰী মহোদয়ক তেখেতৰ তৎপৰতাৰ কাৰণে ধন্যবাদ দিছোঁ।